Well, hello everyone. Welcome back to another session of our MCQ series, guys. আৰু এই particular series টো আপোনালোকে যেনেকৈ follow কৰি আছে, we really appreciate it. I hope আপোনালোকৰ যিটো preparationৰ প্ৰতি আপোনালোকৰ যথেষ্টখিনি helpful হৈছে এই particular session টো। আৰু আমি বেছি একেবাৰে সময় নষ্ট নকৰো, okay? Without any further delay, guys, let's start today's session. So এই particular series টো আপোনালোকে continue কৰি থাকক, okay? আশা কৰিছো at the end of this series আপোনালোকে একেবাৰে confident হৈ যায় for the exam. মই টাইমাৰটো আৰম্ভ কৰিছো গাইস ইউ গাইস ক্যান আনসাৰ আপোনালোকে ৰেসপন্ড কৰিব পাৰে গুড আফটাৰনুন এভৰিওয়ান গুড আফটাৰনুন পাৰাগ ইজ হিয়াৰ ওকে পাৰাগ have already chosen the right option I guess differentiating the planet into layers so the iron catastrophe fundamentally shaped the earth's internal structure by producing the atmosphere initiating the magnetic field আৰু C দিয়া আছে differentiating the planet into layers আৰু D creating early oceans okay so ইয়াতে আপোনালোকে অলপমান নলেজ থাকিব লাগিব about the iron catastrophe কি হয় guys okay so টাইমাৰটো চলি গৈ আছে guys like always মই আপোনালোকক 1 মিনিটৰ সময় এটা দিম so 1 মিনিটৰ সময় এটা দিয়া গৈছে আশা কৰিছো আপোনালোকে আনসাৰ কৰক আৰু আজি ইমান কম আছে যে কিয় লাইভ ইমান কম আছে যে যিসকলে চাই আছা can you please okay I requesting you guys আপোনালোকে যদি পাৰে তেতিয়াহলে অলপমান শ্বেয়াৰ কৰিব পাৰে okay so আজি কিন্তু লাইভ ওয়াচিং বহুত কম আছে maybe it's because of the time তোমাৰ টাইমটো আজি অলপমান দেৰিকে আৰম্ভ হৈছে 3:30 পৰা আৰম্ভ হৈছে এনে 1:30 পৰা আৰম্ভ হয় নহয় জানো সো 1 মিনিট হৈ গল গাইস সময়ৰ কাৰণে আপোনালোকে চাগে বহুতে জয়েন কৰা নাই বাট আই এগেইন ৰিকুৱেষ্ট ইউ গাইস টু শ্বেয়াৰ ইট ওকে সো আহক এই পাৰ্টিকুলাৰ কোৱেশ্চনটো ডিকোড কৰো সো ফাৰ্স্ট থিং হৈছে ডেট মই যেনেকৈ আপোনালোকক ক'লো ডেট আইৰন কেটাষ্ট্ৰফিৰ ওপৰত আপোনালোকৰ অলপমান নলেজ থাকিব লাগিব সো আপোনালোকে এটা কনসেপ্ট এটাৰ লগত ফেমিলিয়াৰ আছে চাগে about the geological time scale right সো জিঅলজিক্যাল টাইম স্কেলৰ নিচিনাই এটা টাইম পিৰিয়ডৰ কথা এটা কোৱা যায় when we are talking about iron catastrophe বুলি যেতিয়া আমি কওঁ তাৰ মানে কি হৈছে যেতিয়া আমাৰ পৃথিৱীখন বনা আৰম্ভ হৈছিল for the first time আমি সকলোৱে গম পাওঁ যে পৃথিৱীৰ বয়স কিমান আছে যদি আপোনালোকক সোধে তেতিয়াহলে আমি কওঁ that approximately 4.5 বা কিছুমান কিতাপত লিখা থাকিব 4.6 right 4.5 by 4.6 আমি বিলিয়ন ইয়াৰ্স ago আমাৰ পৃথিৱীখন ফৰ্ম হৈছিলে সো সেই আৰম্ভ হোৱাৰ পৰাই ওকে যদি আমি 4.5 বিলিয়নত যদি আৰম্ভ কৰিছো তেতিয়াহলে 4.5 বিলিয়নৰ পৰা 4 বিলিয়ন ইয়াৰ্ছলৈকে 4 বিলিয়ন ইয়াৰ্ছলৈকে যিটো টাইম পিৰিয়ড সেই টাইম পিৰিয়ডটো কওঁ আমি আইৰন কেটাষ্ট্ৰফি ওকে সেইটো সময়ত কি হৈছিলে সেইটো অলপমান চাওঁ হওক সো অপচন নম্বৰ সি যিসকলে দিছে সেইটো অবভিয়াছলি দিছ ইজ দা ৰাইট আনসাৰ যিসকলে সি আনসাৰ দিছে আপোনালোকে ৰাইট আনসাৰ দিছে ঠিক আছে সো মই চ্যাট বক্সত চাই গৈ থাকো এবাৰ okay so yes differentiating the planet into layers is the right answer guys so iron catastrophe মই কলো 4.5 to 4 billion years ago সেই টাইম পিৰিয়ডটো কওঁ আমি আইৰন কেটাষ্ট্ৰফি বুলি আমি কওঁ ওকে সেইটো সময়ত কি কৈছিলে আমাৰ পৃথিৱীখনত ডিফাৰেন্ট লেয়াৰ বিলাক আমাৰ বনি বনি গৈ আছিলে যেনেকৈ আমি সকলোৱে জানো যে আমাৰ পৃথিৱীখনত যদি আমি চাওঁ তেতিয়াহলে আমাৰ একেবাৰে ভিতৰত আছে কোৰ আছে ৰাইট একেবাৰে ভিতৰত আছে কি গাইস কোৰ আছে কোৰৰ বাহিৰত যদি আমি চাওঁ তেতিয়াহলে মেণ্টেল আছে ৰাইট আৰু মেণ্টেলৰ বাহিৰত যদি আমি চাওঁ তেতিয়াহলে উই হেভ আৱাৰ ক্ৰাষ্ট ৰাইট কিন্তু ইয়াতে কাহিনী শেষ হৈ নাযায় মেণ্টেলতো যদি আমি চাওঁ তেতিয়াহলে আউটাৰ মেণ্টেল আছে ইনাৰ মেণ্টেল আছে right that কোৰতো যদি আমি চাওঁ আউটাৰ আছে ইনাৰ আছে বা আপাৰ এণ্ড লোৱাৰ বুলিও আমি সামটাইমছ কওঁ আপাৰ এণ্ড লোৱাৰ বুলি আমি সামটাইমছ কওঁ এইবিলাক যে ডিফাৰেন্ট লেয়াৰ্স বিলাক বনি আছিলে সেই লেয়াৰ যিটো সময়ত বনি আছিলে সেই সময়খিনিকে আমি কওঁ দা আইৰন কেটাষ্ট্ৰফি ওকে সো আইৰন কেটাষ্ট্ৰফি বুলি কওঁ আমি সেই পাৰ্টিকুলাৰ সময়টোকে 4.5 ৰ পৰা 4 বিলিয়ন ইয়াৰ্স আগৰলৈকে ঠিক আছে গাইস so ইয়াতে যদি আমি চাওঁ এক্সপ্লেনেশ্যনত কি আছে C is the right answer yes explanation the file explains that as early earth heated through gravitational compaction okay চাওক আমাৰ পৃথিৱীখন যেতিয়া বনিছিলে গাইস এই মাজত যিখিনি জায়গা আছে একেবাৰে কোৰৰ যিখিনি জায়গা আছে এই কোৰৰ জায়গাখিনিত গাইস বহুত বেছি ৰেডিঅ'এক্টিভ এলিমেন্টছ বিলাক আছে ওকে আৰু সেই ৰেডিঅ'এক্টিভ এলিমেন্টছ বিলাকৰ কি হয় এটা টাইম পিৰিয়ড এটা থাকে আৰু সেই টাইম পিৰিয়ডৰ পাছত সেই পাৰ্টিকুলাৰ এলিমেন্টটো কি হ'ব ডিকে কৰা আৰম্ভ কৰিব অৰ্থাৎ চাব গ'লে এনেকা ভাবি লওক যে পচা আৰম্ভ হৈ আছে ওকে সো সেই ৰেডিঅ'এক্টিভ বস্তুবিলাক যেতিয়া নেকি পচে বা ডিকে হয় আৰু সেই বস্তুবিলাক আছিলে ক'ত আমাৰ পৃথিৱীৰ একেবাৰে মাজত আছিল সেই বস্তুবিলাক যেতিয়া নেকি ডিকেইং প্ৰসেসটো চলি আছিলে সেই ডিকেইং প্ৰসেস চলি থকাৰ কাৰণে তাৰ পৰা বহুত বেছি হিট ওলাইছিলে বহুত এক্সট্ৰিম লেভেলত গাইস হিট ওলাইছিলে এপ্ৰক্সিমেটলি আপোনালোকে ধৰি লওক that 1500 ডিগ্ৰী সেলসিয়াস ইমান বেছি হাই টেম্পাৰেচাৰ আছিলে এট দা কোড ইন দা ভেৰি বিগিনিং ঠিক আছে সো সেই সময়ত ইমান বেছি টেম্পাৰেচাৰ থাকাৰ কাৰণে আইৰন নিচিনা বস্তুবিলাক ওকে আইৰন হৈ গ'ল ফৰ এক্সাম্পল বা নিকেল হৈ গ'ল ফৰ এক্সাম্পল এইবিলাক অলপমান হেভি ডেন্সিটি থকা বস্তু হয় আৰু সেইবিলাক বস্তু কি হৈছিলে গাইস সব সেইবিলাক বস্তুবিলাক আমাৰ সাৰফেসৰ ওপৰতো যদি আছিলে ইহঁতে লাহে লাহে তললৈকে গৈ আছে
ওকে লাহে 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 তললৈকে গৈ আছে আৰু যিবিলাক লাইটাৰ বস্তুবিলাক আছে যেনেকৈ আইৰন বিলাক বস্তুবিলাক তললৈকে আহি আছে মাজলৈকে আহি আছে তেতিয়াহ'লে ভিতৰৰ যিবিলাক বস্তু আছে সেই ভিতৰৰ বস্তুবিলাকত যিবিলাকত অলপমান উইক বা লেছ ডেনচিটিৰ বস্তু আছে সেইবিলাক কোলে গৈ আছে সেইবিলাক টুৱাৰ্ডছ দ্য সাৰফেস অফ আৱাৰ প্লেনেট গৈ আছিল সো এনেকুৱাকে কি হৈছে আমাৰ প্লেনেটখনত নতুন নতুন লেয়াৰ বনি গৈ আছে যিবিলাক হেভি ডেনচিটি বস্তু আইৰন ইত্যাদি সেইবিলাক সব ইয়াতে আহি জমা হৈ গ'ল আৰু যিবিলাক লেছ ডেনচিটিৰ বস্তু সেইবিলাক আমাৰ বাহিৰৰ ফালে লাহে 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 জমা হৈ গ'ল সো কিছুমান বস্তু তলৰ ফালে গৈছে টুৱাৰ্ডছ দ্য চেন্টাৰ অফ আৱাৰ প্লেনেট আৰু কিছুমান বস্তু ওপৰৰ ফালে গৈ আছে সেই টাইম পিৰিয়ডটো এপ্ৰক্সিমেটলি যদি আমি চাওঁ তেতিয়াহ'লে হৈছিলে কেতিয়া 4.5 বিলিয়ন ইয়াৰ্ছৰ পৰা 4 বিলিয়ন ইয়াৰ্ছ আগৰলৈকে হৈছিলে সেই হিচাপে আমি কওঁ that this is the age of the iron catastrophe okay so ইয়াতে গোটেইখিনি এক্সপ্লেনেশ্যন লিখাও আছে গাইস আপোনালোকে এবাৰ চাই ল'ব পাৰে the iron catastrophe created distinct layers a dense iron nickel core a silicate mantle and a lighter crust so differentiation of layers is the right answer guys next question to loke আগবাঢ়ো আহক here's the question guys timer on কৰি দিয়া আছে কওক the Moho discontinuity represents a change primarily in okay option এটা চাৰিটা দিয়া আছে magnetic polarity temperature seismic velocity gravity very nice Bharat ions আছে ions এর পিছত eras eras হচ্ছে periods periods হচ্ছে epochs epochs এর পিছত ages ঠিকে আছে very nice এই সিকোয়েন্সটো তুমি ভালকে ধৰিছা this is the right sequence okay so যেনেকৈ আমাৰ ক্যালেন্ডাৰত আমাৰ month থাক year আছে yearৰ পিছত month থাকিব monthৰ ভিতৰত আমাৰ weeks আছে weeks er পিছত days days er ভিতৰত আমাৰ hours আছে right তেনেকৈ seismic wave velocity is the answer chosen by Parag okay so Parage কৈছে that seismic wave velocity so C is the right answer বুলি কৈছে so Moho discontinuity এটো অলপমান knowledge থাকিব লাগিব তেতিয়াহে আপোনালোকে এই particular questionৰ answer দিবলৈ পাৰিব so Moho discontinuity ওপৰত আপোনালোকে অলপমান knowledge থাকিব লাগিব guys ঠিক আছে আৰু 5 seconds 4 3 2 1 let's go guys okay so ইয়াতে আমি পঢ়িব লাগিব about the Moho discontinuity okay Mohorovic discontinuity এই দুটাৰ ওপৰত আপোনালোকৰ অলপমান নলেজ থাকিব লাগিব এই মাত্ৰ যে আমি পঢ়িলো গাইস ওকে এই যে আমি পঢ়িলো দেন আমাৰ পৃথিৱীখনত ডিফাৰেন্ট ডিফাৰেন্ট লেয়াৰ্স আছে ৰাইট এটোটো আমি গোটেই একদম সাৰ্কেল হিচাপে আমি পঢ়িলো ৰাইট কিন্তু সাৰ্কেল হিচাপে নপঢ়ি পেলাই আমি যদি এটো যদি এটা লিনিয়াৰ এটা ডায়াগ্ৰাম এটা হিচাপে লও ওকে ইয়াতে নাই ঠিক আছে ইয়াতে আমি একেবাৰে নিজে আমি পঢ়িলো ঠিক আছে মোহ ডিসকন্টিনিউটি কি হয় আমি এটা কথা গম পালো ডেট কোৰ আছে ৰাইট কোৰৰ ভিতৰত এটা আউটাৰ কোৰ ইনাৰ কোৰ মেন্টেল আছে আমি হেকেটা এবাৰ এবাৰ ড্ৰ কৰি লও ঠিক আছে এটো হৈ গল সাপোজ আমাৰ হৈ গল ইনাৰ কোৰ এটো হৈ গল আমাৰ আউটাৰ কোৰ এটো হৈ গল আমাৰ ইনাৰ মেন্টেল সাপোজ ওকে বা লোৱাৰ মেন্টেল বুলি আমি কও ওকে এটো হৈ গল আমাৰ আপাৰ মেন্টেল আৰু ওপৰত হৈ গল ক্ৰাস্ট ৰাইট এটো হৈ গল আমাৰ লোৱাৰ ক্ৰাস্ট এটো হৈ গল আমাৰ আপাৰ ক্ৰাস্ট সো ইচ এন্ড এভৰি ইয়াতে মাজে মাজে মই লাইন বিলাক যে ড্ৰ কৰিছো সেই লাইন বিলাকত মানে কি হয় এই লাইন খিনিৰ পৰা মই আপাৰ ক্ৰাস্ট সৰি ইউপি আহি গৈছে ওকে উত্তৰ প্ৰদেশ আহি গৈছে সো আপাৰ ক্ৰাস্টৰ পৰা লোৱাৰ ক্ৰাস্টলৈকে যদি মই যাওঁ তেতিয়াহলে এটা লাইন এটা থাকিব সেই লাইনটো যেতিয়াই মই পাৰ হৈ যাম তেতিয়া আমি লোৱাৰ ক্ৰাস্ট পাই যাম মানে বেলেগ ধৰণৰ জায়গা এটা পাই যাম য'ত নেকি প্ৰপাৰ্টিজ বিলাক বেলেগ আছে ডেনচিটি ইত্যাদি বেলেগ থাকিব তাতে কম্পোজিশন বেলেগ থাকিব ৰাইট তেনেকুৱা সো সেই পাৰ্টিকুলাৰ ডিমাৰ্কেশন সেই পাৰ্টিকুলাৰ বাউণ্ডাৰী যেটো আছে যোৱাৰ পিছত আমি ক্ৰস কৰাৰ পিছত বেলেগ এটা জায়গা পাই যাম সেই তেনেকুৱা লাইন বিলাকক আমি কি বুলি কওঁ গাইস ডিসকন্টিনিউটি বুলি আমি কওঁ ওকে সেই তেনেকুৱাক আমি ধৰিব পাৰো ডিসকন্টিনিউটি ঠিক আছে সো তেনেকুৱা যদি আমি চাওঁ there are different different types of discontinuity আৰু তাৰে ভিতৰত এটা আহি গল আমাৰ discontinuity Moho discontinuity ওকে সো Moho discontinuity যদি আমি চাওঁ তেতিয়া হলে এটো যদি আমি চাওঁ তেতিয়া হলে চাওক এটা টেকনিক এটা আছে ওকে টেকনিক এটা আছে আপোনালোকে সেই টেকনিকটো দিও আপোনালোকে হেৰি কৰিব পাৰে এটা হৈ গল CMRGL okay this is the technique guys okay মনত ৰাখিবৰ কাৰণে আপোনালোকৰ হেল্পফুল হ'ব আই হোপ সো CMRGL মানে কি হৈছে ফাৰ্স্ট ডিসকন্টিনিউটি যেটো আহি যায় আমাৰ হেতু হৈ গল আমাৰ কনৰাড ডিসকন্টিনিউটি নেক্সট যেটো আহি গল আমাৰ হেতু হৈ গল আমাৰ মোহ বা মোহৰবিক আমি ডিসকন্টিনিউটি বুলি কওঁ নেক্সট আৰ আহি গল আৰ টো হৈ গল আমাৰ ৰেপিড ডিসকন্টিনিউটি হৈ গল ওকে জি আছিলে জি ফৰ গুটেনবাৰ্গ ওকে গুটেনবাৰ্গ discontinuity L আহি গল L is for লেহমান
L is for Lehman discontinuity. Okay, so একেটা হৈ গ'ল different lines তাৰ পাছত আমি বেলেগ এটা জাগা এটা পাই যাম য'ত নেকি characteristics বিলাক physical characteristics chemical characteristics বিলাক আমাৰ বেলেগ থাকে। Okay, আৰু এই মহৰ discontinuity কথা আপোনালোকে যদি আৰু জানিবলৈ বিচাৰে তেতিয়াহ'লে comment sectionত দিব পাৰে। মই মহৰ কাৰণে extra এটা shorts এটা লৈ আনিম কাৰণ it is a very big topic। কিন্তু ইয়াতে যেটো কথা সুধিছে it represents a change primarily in the seismic wave velocity is the right answer। Okay, so ইয়াতে আমাৰ কি দেখা পাওঁ that any kind of wave এটা যদি আমি পঠাই গৈ থাকো সেই বস্তুটো চিধা চিধি গৈ থাকিব লাগে, ৰাইট? কিন্তু আমাৰ এটা ডেন্সিটি চেঞ্জ হৈ আছে, ৰাইট? ইচ এণ্ড এভৰি টাইম যদি আমি যাৰ ডেন্সিটি চেঞ্জ হৈ আছে, প্ৰপাৰ্টি চেঞ্জ হৈ আছে, গতিকে এনি কাইণ্ড অফ ৱেভ আমি যদি চাওঁ তেতিয়াহ'লে সেইটো চিধা চিধি নাযাব, কেতিয়াও নাযাব, চিধা চিধিকে কেতিয়াও নাযাব, ইনষ্টেড অলপমান বেকা বেকিকে যাব পাৰে। চ' মহৰ ডিছকণ্টিনিউটি কি কৈছে that any kind of ৱেভ এটা যদি আমি পঠিয়াও আৰু এইটো যদি মহ এই পাৰ্টিকুলাৰ লাইনটো যদি পাৰ কৰে তেতিয়া কি হ'ব, it will eventually change its direction। মহৰ ডিছকণ্টিনিউটি যেনেকৈ পাৰ কৰি যাব তেতিয়াই এটা ৱেভ এটা কি হ'ব গাইজ, it will change its direction। okay, এই পাৰ্টিকুলাৰ ইয়াতে আপোনালোকে চাব পাৰে। okay, এই মাজতে আমাৰ যিটো লাইন আছে this is our মহৰ ডিছকণ্টিনিউটি। ইয়াৰ পৰা আমি এটা হেৰি এটা পঠাইছো। okay, ইয়াৰ পৰা আমি কি পঠাইছো গাইজ, ৱেভ এটা পঠাইছো, seismic ৱেভ এটা পঠাইছো। এই ৱেভটো চিধা এইফালে গুচি যাব লাগিছিলে, ৰাইট? কিন্তু নাযাব কিয়, বিকজ এই ৱেভটো যেনেকা এইফালে আহিছে এইফালে অহাৰ পিছত এনেকা চেঞ্জ হৈ গৈছে। কিয়, এইটো চাইডে আমাৰ ডেন্সিটি বেলেগ আছে, এইখিনি জেগাত যোৱাৰ পিছত এগেইন মহ লাইন পাই গ'ল, মহ লাইন পোৱাৰ পিছত এগেইন বেলেগ চাইডে গৈছেগে। চ' ইয়াতে যদি আমি চাওঁ সেই সেismic ৱেভটো এটা ডাইৰেকশ্যনত গৈ থকা নাই, লিনিয়াৰ ডাইৰেকশ্যনত গৈ থকা নাই। okay, ওৱান ইউনিট ডাইৰেকশ্যনত গৈ থকা নাই, বাট ভেৰিয়াছ ডাইৰেকশ্যন চেঞ্জ কৰি আছে। তাৰ মানে আমি কি দেখা পাইছো, ডেট ভেলচিটি এটা দেখা পাইছো, ৰাইট? চ' যেনেকৈ আগবাঢ়ি গৈ আছে স্পীড এটাটো আছেই, লগতে টাৰ্ণিঙো লৈ আছে, ৰাইট? লগতে ডাইৰেকশ্যনো চেঞ্জ কৰি আছে, গতিকে আমি কি বুলি ক'ম, ডেট ভেলচিটি আতে আমাৰ চেঞ্জ হৈ গৈ আছে। চ' গতিকে yes, the answer যদি আমি চাওঁ তেতিয়াহ'লে it will be the seismic wave velocity, যিটো বস্তু নেকি চেঞ্জ হৈ আছে, it represents a change। okay, so this is our Moho line। so ইয়াতে এক্সপ্লেনেশ্যনত গোটেইখিনি দিয়া আছে guys, আপোনালোকে এবাৰ পঢ়ি যাব পাৰে। The Moho marks the boundary between the crust and the mantle where the seismic wave velocity increases sharply from 6 km per second to 8 km per second। okay, so ইয়াতে যদি আমি চাওঁ velocity কি হৈ যায় guys, velocity increase হৈ যায় যেতিয়া নেকি মহ পাৰ কৰি দিয়ে, due to its compositional change from the felsic mafic crustal rocks to the denser ultramafic mantle material। তাৰ মানে chemical changes বিলাক, composition বিলাক আমি change আমি দেখা পাইছো। okay, so this is our Moho discontinuity। আৰু এইটো কথা মনত ৰাখিব that it is present between the crust and the mantle। বা আপোনালোক যদি আৰু প্ৰিচাইজলি যদি আপোনালোকক জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ক'ব পাৰে that it is present between the lower crust and the outer mantle বা upper mantle। okay, so this is the position of our monobig discontinuity। okay, and এইটো হৈ গ'ল আমাৰ seismic wave মডেলৰ এটা পিকচাৰ এটা হয়। ইয়াৰ বিষয়ে যদি আপোনালোকে এক্সট্ৰাকে জানিব বিচাৰে then please let me know guys। next questionলৈকে আগবাঢ়ি যাওঁ আহক। so here is the next question guys। মই টাইমাৰটো অন কৰি দিছো, please answer। so most ozone is concentrated in the lower troposphere, upper troposphere, stratosphere and mesosphere। okay, okay, Parag, Moho discontinuity, it was discovered by Croatian seismologist Andrija Mohorovic, okay, in 1909। very nice Parag। okay, very nice। আজি বাকী বিলাক ক'ত গ'ল, বাকী বিলাকে একেবাৰে কমেন্ট কৰা নাই যে, আনসাৰ্স বিলাক দিয়া নাই, ইমান টানটোতো নহয় চাগে, ৰাইট? ইমান টানটোতো নহয় চাগে আজি কুৱেশ্যন বিলাক, আগৰ ইমান টান কুৱেশ্যন বিলাক আপোনালোকে আনসাৰ দিছে আৰু আজি আনসাৰ দিয়া নাই। okay, so আৰু আছে 15 seconds, 14, 13, 12, 11, 10, 9 guys, start কৰক, answer কৰক। 5, 4, 3, 2, 1, go। okay, let's stop it। আৰু এটা কথা মই আপোনালোকক জনাই দিওঁ, ইয়াতে যদি আপোনালোকে ভুলকে attempt কৰে তেতিয়া definitely আপোনালোকে নিজৰ attemptটো দি পেলাই কমেন্টটো দি পেলাই delete কৰি দিব পাৰে, right? you guys can do that। কিন্তু এটা কথা কিন্তু sure that ইয়াতে যদি আপোনালোকে ভুল কৰে তেতিয়াহ'লে মেইন পৰীক্ষাত আপোনালোকে কিন্তু ভুল নকৰিব। okay, so most ozone is concentrated in the troposphere আছে, upper নে lower নে stratosphere নে mesosphere। so ইয়াৰ correct answer টো যদি আমি চাওঁ stratosphere। okay, stratosphere আছে। এটা answer এটা দিছে most ozone মানে এটা ইটস বেসিক কোড আছে সেইটো সুধিছে। so এইটো এটা কিন্তু ট্ৰিকি কোৱেশ্চন এটা হয়। নহলে ওজন যদি আমি চাওঁ তেতিয়াহ'লে এটমস্ফেৰিক ওজন এটা আছে আৰু এটা গ্ৰাউণ্ড লেভেল ওজনো আছে, যেটো নেকি আমি GLO বুলি আমি কওঁ, গ্ৰাউণ্ড লেভেল ওজন। আৰু এইটো বস্তু বেয়া বস্তু। okay, it harms us, আমাক বহুত হাৰ্মফুল
আমাৰ কাৰণে বিৰাট হাৰ্মফুল হয়গে ওকে সো ওজন যদি আমি চাওঁ তেতিয়াহলে usually কিন্তু mostly বা majority ক'ত আছে guys it is present in the stratosphere so this is the right answer the stratosphere contains the ozone layer formed through the UV driven photolysis of oxygen okay সেই হিচাপে আমাৰ ওজন লেয়াৰ বিলাক আমাৰ বনি গৈ থাকে ওকে সো আমাৰ যদি আমি ক'ত গ'ল ইয়াতে আছে ন তাৰ বাহিৰে আমি আগতে অলপমান ওজনৰ কথা আমি জানি ল'ব পাৰো যে ওজন কি হয় গাইস ওজন এটা গ্যাস এটা হয় সিম্পলি চাব গ'লে ওজন গ্যাস এটা হয় য'ত নেকি তিনটা মলিকুল থাকে অফ অক্সিজেন ওকে আৰু এই পাৰ্টিকুলাৰ ওজনে আমাক কি কৰে হাৰ্মফুল ইউভি ৰেজ বিলাকৰ পৰা আমাক প্ৰটেক্ট কৰে গাইস ওকে কেনেকৈ প্ৰটেক্ট কৰে কাৰণ যিমান এটা সাপোজ আমাৰ ওজন লেয়াৰ আছে ওকে সাপোজ দিস ইজ আৱাৰ ওজন লেয়াৰ ওকে এটা সাপোজ ওজন লেয়াৰ এইখিনি জায়গাত ওজন আছে এগাল ওজন আছে ওকে এগাল ওজন আছে সো ইয়াতে কি হয় ইট এক্টস এজ এ ফিল্টাৰ যেতিয়া নেকি সানলাইট আহে গাইস ওকে সানলাইট আহিব একদম শৰ্ট ওয়েভলেংথ বিলাকত আহিব তাৰ পিছত অলপমান ডাঙৰ হৈ যাব আৰু আমাৰ যেতিয়া নেকি আমাৰ ইয়াতে খুন্দা খাব সাৰফেসত খুন্দা খাব তেতিয়া আৰু ডাঙৰ ওয়েভলেংথ হৈ পেলাই গুচি যাব সো দিস ইজ হোৱাট দা ওজন লেয়াৰ ডাজ the ozone layer acts as a filter okay it acts as a filter for the shorter wavelengths and highly hazardous ultraviolet radiation from the sun protecting life on earth from its potential harmful effects okay so ozone layer পৰা আমি যথেষ্টখিনি আমি বাচি আছো from the UV radiation আমাৰ sunৰ পৰা আহি থকা আৰু ওজন হিচাপে চাব গ'লে গুড ওজনো আছে আৰু বেড ওজনো আছে গাইস আপোনালোকে PDF টো আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা পাই যাব তাতে এই গুটেখিনি বস্তু আপোনালোকে ভালদৰে এবাৰ চাই ল'বলৈ পাৰিব কিন্তু ইয়াতে যেটো আমাৰ পিকচাৰ এটা আছিলে this was regarding the different levels in our atmosphere right এটো হৈ গ'ল আমাৰ different levels in our atmosphere আৰু ইয়াৰ বিষয়ে জানাটো বহুত বেছি ইম্পৰ্টেন্ট হয় গাইস ওকে কেলে ইম্পৰ্টেন্ট হয় মই আপোনালোকক কৈ আছো বিকজ নেক্সট যেটো আমাৰ কোৱেশ্চন হয় এই কোৱেশ্চনটো ৰিলেটেড হয় টু দা সেম পিকচাৰ এই পিকচাৰটোৰ লগত ৰিলেটেড হয় সো ওজন লেয়াৰৰ কথা ইয়াতো আমি পঢ়িম আৰু লগতে আমি ডিফাৰেন্ট লেভেলস অফ আৱাৰ এটমস্ফিয়াৰ কিনো আমি একেবাৰে পঢ়ি যামগে ওকে ইট ইজ ভেৰি ইজি গাইস ভেৰি ইজি সো আমাৰ পৃথিৱীৰ পৰা বা আমাৰ সাৰফেসৰ পৰা ওকে আমাৰ সাৰফেসৰ পৰা যদি আমি ওপৰলৈকে গৈ থাকো ওপৰলৈ গৈ থাকোতে এপ্ৰক্সিমেটলি 12 বা 18 কিলোমিটাৰ ওপৰলৈকে আমি কি পাম যিখিনি জায়গাত আছো আমি সেইখিনিক আমি কি কম গাইস ট্ৰপোস্ফিয়াৰ okay troposphere is very important for us কাৰণ ইয়াতে maximum weather phenomena বিলাক আমাৰ ইয়াতে হয় আমাৰ ইয়াতে যিমানখিনি আমাৰ ডাৱৰ বিলাক জমা হৈছে বাৰিষা হৈছে ইত্যাদি সেইবিলাক সব আমাৰ ট্ৰপোস্ফিয়াৰতে maximum হয় আমাৰ এৰোপ্লেন ইত্যাদি যিমানখিনি আমাৰ উৰি গৈ আছে সেইবিলাকো আমাৰ অলমোস্ট ট্ৰপোস্ফিয়াৰ বা sometimes in the lower level of our stratosphere আমাৰ ট্ৰপোস্ফিয়াৰৰ পাছতে নেক্সট কি আছে গাইস ইয়াতে আছে আমাৰ স্ট্ৰেটোস্ফিয়াৰ আৰু স্ট্ৰেটোস্ফিয়াৰত যদি আমি চাওঁ ইয়াতে আছে the maximum amount of ozone ইয়াতে এগাল ওজন জমা হৈছে ইয়াতে আমাৰ এগাল ওজন আছে ওকে আৰু sometimes আমাৰ এৰোপ্লেন ইত্যাদি যদি আমি যাওঁ sometimes in the lower level of our stratosphere তাতো আমাৰ পোৱা যায়গে ওকে সো এতিয়া যদি আপোনালোকক খুদে that stratosphere কৰ পৰা কৰলৈকে পোৱা যায় তেতিয়াহলে যৰ পৰা আমাৰ ট্ৰপোস্ফিয়াৰ শেষ হয় তাৰ পিছৰ পৰা আপোনালোকে গৈ থাকক approximately 50 কিলোমিটাৰ ওকে 50 কিলোমিটাৰ ওপৰলৈকে আপোনালোকে পাই যাব দা স্ট্ৰেটোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰৰ পাছত নেক্সট আহি গ'ল আমাৰ মেজোস্ফিয়াৰ কি আহি গ'ল গাইস মেজোস্ফিয়াৰ আৰু মেজোস্ফিয়াৰ যদি আমি চাওঁ তেতিয়াহলে approximately 80 কিলোমিটাৰ ওপৰ হাইটলৈকে আমাৰ পোৱা যায়গে আমাৰ মেজোস্ফিয়াৰৰ পাছত নেক্সট আহি গ'ল আমাৰ থাৰ্মোস্ফিয়াৰ okay next আহি গ'ল আমাৰ থাৰ্মোস্ফিয়াৰ আৰু থাৰ্মোস্ফিয়াৰ guys is also sometimes known as ionosphere আয়নোস্ফিয়াৰ বুলি আমি কওঁ কাৰণ ইয়াতে মেক্সিমাম আয়নছ আছে আৰু আয়নছ বিলাকৰ কাৰণে আমি যে কিছুমান ওয়েদাৰ ফেনোমেনা বিলাক দেখা পাওঁ যেনেকৈ আমাৰ অৰোৰা ৰাইট অৰোৰা বৰিয়লিছ আৰু এটা আছে আমাৰ অৰোৰা অষ্ট্ৰেলিয়াছ ৰাইট এই দুটা আছে সো অৰোৰা বৰিয়লিছ হওক বা এষ্ট্ৰেলিছ হওক সেইকেইটা কেলে আমাৰ আকাশখন কেলে আমাৰ জিলিকি উঠে বিকজ অফ দ্য প্ৰেজেন্স অফ আয়নছ আমাৰ আকাশত আছে আৰু সেই আয়নছ খিনি যদি আমি চাওঁ কোনটো লেভেলত আছে আপোনালোক যদি সোধে তেতিয়াহলে ইট ইজ প্ৰেজেন্ট ইন দ্য থাৰ্মোস্ফিয়াৰ বা আপোনালোকে ক'ব পাৰে ইট ইজ প্ৰেজেন্ট ইন দ্য আয়নোস্ফিয়াৰ ওকে সো আমাৰ আহি গ'ল নেক্সট থাৰ্মোস্ফিয়াৰ বা আয়নোস্ফিয়াৰ আৰু এই পাৰ্টিকুলাৰ থাৰ্মোস্ফিয়াৰ বা আয়নোস্ফিয়াৰটো যদি আমি চাওঁ তেতিয়াহলে এপ্ৰক্সিমেটলি 800 কিলোমিটাৰ ওপৰলৈকে আমি দেখা পাম আৰু তাৰ পিছৰ পৰা আৰম্ভ হৈ যাব এক্সোস্ফিয়াৰ বুলি ক'লে ডাইৰেক্টলি আপোনালোকে ধৰি লওক দা স্পেচ ইট ইজ দা স্পেচ ওকে ইয়াতে হৈ যাব আমাৰ স্পেচ থাৰ্মোস্ফিয়াৰৰ নাম আয়নোস্ফিয়াৰৰ লগত অলপমান মিলা জুলা হৈ যায় মানে সেম জায়গাটোৱে হয়তো অলমোস্ট শেয়াৰ কৰে আৰু ইয়াক আমি কেতিয়াবা থাৰ্মোস্ফিয়াৰ বুলিও আমি সামটাইমছ কওঁ ওকে থাৰ্মোস্ফিয়াৰ বুলি কোৱাৰ ৰিজনটো আপোনালোকক যদি সোধে তেতিয়াহ'লে ৰিজনটো কি হৈছে বিকজ ইয়াতে গৰম
সেই লেয়াৰটোত এগেইন টেম্পাৰেচাৰ ইন ডিগ্ৰী চেলচিয়াছ বা ফাৰেনহাইটত যদি আমি মেজাৰ কৰো তেতিয়া আমি বেছিকে দেখা পাওঁ ওকে জুখিলে আমি বেছি পাওঁ ওকে এনেকুৱা নহয় যে আমি তাতে যদি যাওঁ আমি ঠাণ্ডা ফিল গৰম ফিল নকৰিম কিন্তু আমি যদি জুখো তাতে আমাৰ টেম্পাৰেচাৰটো আমি বেছি পামগে ওকে সদায় মনত ৰাখিব গাইজ দেট হিট এটা বেলেগ বস্তু হয় ওকে হিট এটা বেলেগ বস্তু হয় আৰু আমি যেটো ফিল কৰো হেতু এটা বেলেগ বস্তু হয় সো এই পাৰ্টিকুলাৰ স্টেটমেন্টৰ পিছতে ইয়াতে আছে ইয়াতে আপোনালোকে এই পাৰ্টিকুলাৰ কোৱেশ্চনটোত আপোনালোকে অ্যাটেম্পটস কৰিবলৈ পাৰে I have started the timer guys okay go match the following layers with their key characteristics so left side দিয়া আছে layers বিলাক right side দিয়া আছে characteristics বিলাক stratosphere FMNTOK FMNTOK. I don't know how to pronounce that, but stratosphere, this is the right answer. Okay. GLO is the bad ozone found in the troposphere layer. Very nice. Okay. Answered you already. Some people have answered. Parag Kumar Dev Goswami answered already. A2, B1, C3, D4. Okay. Come on, guys. Excuse me. Answer কৰক এই মাত্ৰ আমি হে পিকচাৰটো চালো হে পিকচাৰটোৰ পৰা আপোনালোকে অলমোস্ট ধৰিব পাৰিব Okay, 1 minute হৈ গল guys আমি decode কৰো আহো okay so first মই কলো আপোনালোকক about the troposphere এটা troposphere কথা কাৰ লগত আমি ম্যাচ কৰিবলৈ পাৰো চাও হ so ইয়াতে obviously this is very very easy I guess okay so ইয়াতে যদি আমি চাও তেতিয়ালে troposphere আছে troposphere ৰ পাছত আছে আমাৰ troposphere we can connect it with the temperature increases contains almost all weather phenomena second number okay so yes we can connect it with this contains almost all types of weather phenomena okay next হৈ গল stratosphere okay stratosphere তো যদি আমি চাও তেতিয়া হলে ইয়াক আমি কানেক্ট কৰিব পাৰো with this because আমি এইমাত্ৰ গম পালো guys that stratosphere আমাৰ ozone আছে so temperature increases with height due to ozone absorption okay so ওপৰলে যেনেকৈ আমি গৈ থাকিম in the stratosphere আমি লাহে লাহে high temperature আমি পাই গৈ থাকিম okay next আহি গল আমাৰ mesosphere mesosphere coldest part of the atmosphere okay so ইয়াক আমি ক'ব পাৰো ইয়াৰ লগত আমি কানেক্ট কৰিব পাৰো with the third number point coldest part of the atmosphere so ইয়াতে এই পাৰ্টিকুলাৰ পিকচাৰটো যদি আমি চাও গাইস ওকে তেতিয়া হলে আমাৰ এই তলৰ ফালে যদি আমি চাও তেতিয়া হলে নিয়াৰ about 15 ডিগ্ৰী সেলসিয়াস তো থাকিবই right 15 ডিগ্ৰী সেলসিয়াস থাকিবই আৰু তাৰ পিছত আমি যদি ওপৰত যাও স্পেচত তেতিয়া হলে এগেইন ঠাণ্ডা আমি পাম right so তলৰ ফালে গৰম আছে ওপৰৰ ফালে ঠাণ্ডা আছে মাজতে গৰম ঠাণ্ডা হৈ থাকে সেই তাৰ যেটো ফেনোমেনা আছে সেই ফেনোমেনাটোক আমি কও টেম্পাৰেচাৰ ইনভাৰ্সন বুলি আমি sometimes কও আৰু এই টেম্পাৰেচাৰ ইনভাৰ্সনৰ বিষয়ে এগেইন কৈ আছো গাইস যদি আপোনালোকৰ ক্লাৰিটি নাই দেন জাস্ট কমেন্ট সেকশনত এবাৰ দি দিয়ক মই কমেন্ট সেকশন মই আপোনালোকক ধুনীয়াকৈ ভিডিও এটা লৈ আনিম টেম্পাৰেচাৰ ইনভাৰ্সন কি হয় ওকে যদি আপোনালোকৰ নলেজ নাই or else আমি ক'ব পাৰো that mesosphere যেটো হৈছে তেতিয়া হলে mesosphereত maximum ঠাণ্ডা আছে maximum এটা জাগাবিলাক ঠাণ্ডা আছে -2.5 ৰ পৰা ৰেঞ্জ কৰি পেলাই 86.5 লৈকে ৰেঞ্জ কৰিবলৈ পাৰে okay so mesosphere যদি আমি চাও তেতিয়া হলে আমি ক'ব পাৰো that টেম্পাৰেচাৰ কিমান আছে -2.5 ৰ পৰা -86.5 লৈকে যাবলৈ পাৰে okay temperature যাবলৈ পাৰেগে so ক'ব পাৰো that this is one of the coldest place in our atmosphere আৰু স্পেচত যদি আমি গৈ থাকো তেতিয়া obviously আমি again বাঢ়ি গৈ থাকিব okay temperature আমাৰ low হৈ গৈ থাকিব so which of the following is a correctly match যদি আমি চাও তেতিয়া হলে অকল থাকিলে D টো আমি কানেক্ট কৰিব পাৰো with the fourth point ionization dominant auroras are possible so thermosphere যদি আমি চাও তেতিয়া হলে মই কলো আপোনালোকক তেতিয়া ions ইত্যাদি ইয়াতে যথেষ্টখিনি আছে গতিকে ইয়াক আমি sometimes ionosphere বুলি আমি কও so ইয়াতে যদি আমি চাও A2 B1 C3 A2 B1 C3 D4 this should be the right answer এবাৰ cross check কৰিলো yes guys answer B is the right answer so troposphere ৰ কথা অলপমান explanation চাই লও আহক this will eventually help us for our exam so the troposphere hosts 99% atmospheric mass and virtually all meteorological phenomena okay so এখানে A2 ৰ লগত যাব stratosphere shows temperature inversion due to the ozone absorption right so ইয়াতে ozone যথেষ্টখিনি আছে so ইয়াক আমি কানেক্ট কৰিব পাৰো B1 is the
correct match. Then again, the mesosphere is the coldest atmospheric layer বুলি কোৱা যায়, গতিকে C3 is the right answer. Thermosphere যদি আমি চাওঁ তেতিয়াহলে ionized gases বিলাক আছে বুলি কোৱা গৈছে, ions বিলাক আছে, and is associated with auroras. Okay, so D4 is the right answer, guys. So answer number B would be the right answer. Next question লকে আগবাঢ়ি আহিছো, guys. Come on, answer. Option number B says human. Okay, humans, you what? Okay, very nice, guy. Very nice. Option number B was the right answer. Amar agor route, huh? Okay, so Parage question about temperature inverser. Temperature inverser is a meteorological phenomenon where the typical temperature pattern of the atmosphere is reversed. Okay, very nice, very nice. Okay, so এনে আমি ওপৰৰ ফালে গৈ থাকিলে আমি কি বুলি ভাবো that ওপৰৰ ফালে গৈ থাকিলে ঠাণ্ডা হৈ হৈ গৈ থাকিব লাগে, but no, তেনেকুৱাকে নহয়, sometimes ঠাণ্ডা মাজে মাজে গৰম তেনেকুৱাকে হৈ গৈ থাকে, so মাজে মাজে ওপৰলৈ গৈ থাকিলেও আমি গৰম পাই গৈ থাকো, guys. Okay, সেই ফেনোমেনাটোকে আমি কওঁ sometimes temperature inversion বুলি, আৰু এইটো কথা এনেকুৱা নহয় যে অকল এটমস্ফিয়াৰতে পোৱা যায়, এইটো আমাৰ বেলেগ আমাৰ যিখিনি আমাৰ ল্যান্ড এৰিয়াছ আছে লিথোস্ফিয়াৰতো আমি সেই তেনেকুৱা ফেনোমেনা বিলাক আমি দেখিব পাওঁ, পাৰ্টিকুলাৰলি মাউন্টেইনছ ভ্যালিজ সেইবিলাক জায়গাত আমি টেম্পাৰেচাৰ ইনভাৰ্সন দেখা পাওঁ, তেনেকে সিটি জায়গাবিলাক যিবিলাক একদম আমাৰ ট্ৰপিক্যাল বা নন ট্ৰপিক্যাল হলেও হ'ব, বাট যিবিলাক সিটি আৰবান এৰিয়াছ বিলাক আছে তাতো আমি টেম্পাৰেচাৰ ইনভাৰ্সন দেখা পাওঁগে। ওকে, সো ভেৰি নাইস পাৰাগ। ওকে, আৰু বাকি যিসকলে চাই আছা তোমালোকে এবাৰ কমেন্ট সেকশনতো চাব পাৰা। ওকে, কমেন্ট সেকশনতো যথেষ্টখিনি নলেজ গেইন কৰিবলৈ পাৰা। So, answer, guys. Oh, 1 minute to par go. So, let's decode this. Let's decode this, guys. So, yate assertion or reason or kotha koa hoise. Ocean trenches are the deepest parts of the oceans, right? Hoine? Yes. Ekar kotha to jodi ami sound, this is right. Ocean trenches er kotha ami porisu. Mariana Trench er kotha to apnaloke nischay shunise, right? Amar Pacific Ocean er jagat ase, right? So tate Mariana Trench, it is supposed to be the deepest place on our planet Earth ba ocean er kotha ami kobole paru. Reason cha ho. They occur when the two plates diverge and create mid-ocean ridges. Okay, so ইয়াতে কোৱা কৈছে that এইটো কেতিয়া বনিব, ট্ৰেঞ্চেছ বিলাক কেতিয়া বনিব, কেতিয়া ফৰ্মেশন হয় ট্ৰেঞ্চেছ বিলাকৰ, যেতিয়া নেকি দুটা প্লেট ডাইভাৰ্জ কৰে, মানে দুটা প্লেট দুই সাইডে অপোজিট ডাইৰেকশনত গৈ আছে। ওকে, কনভাৰ্জ কৰি থকা নাই, বাট অপোজিট ডাইৰেকশনত গৈ আছে। ওকে, এন্ড ক্ৰিয়েট মিড ওচেন ৰিজেছ, আৰু তাৰপিছত মিড ওচেন ৰিজেছ ক্ৰিয়েট কৰে বুলি কৈছে। ওকে, সো ইয়াতে যদি আমি চাওঁ তেতিয়াহলে we are talking about the tectonic plates. Okay, আমি কথা পাতি আছো about the tectonic plates. So আমি এটা কিছুমান কথা জানিব লাগিব, that suppose this is a tectonic plate number 1, tectonic plate number 2. Okay, আৰু এই দুটা প্লেট যদি আমাৰ কনভাৰ্জ হয়, guys. Okay, এই দুটা প্লেট যদি আমাৰ কনভাৰ্জ হয় towards, they are going towards each other, so যেতিয়া নেকি কনভাৰ্জ হোৱাৰ পিছত কি হ'ব পাৰে, guys, ইয়াতে আমাৰ মাউন্টেইনছ ফৰ্ম হ'ব পাৰে, ফ'ল্ড মাউন্টেইনছ বিলাক আমাৰ ফৰ্ম হৈ যাব পাৰে। ওকে, আমাৰ ফ'ল্ড মাউন্টেইনছ বিলাক আমাৰ ফৰ্ম হৈ যাব পাৰে, নাইবা এই আমাৰ মাউন্টেইনছ বিলাকৰ ফ'ল্ড মাউন্টেইনছ ফৰ্ম হ'ব পাৰে, গাইজ, নাইবা আমাৰ এটা প্লেট আন এটা প্লেটৰ মাজত সোমাই যাবলৈ পাৰে। ওকে, আন এটা প্লেটৰ মাজত এটা প্লেট সোমাই যাব পাৰে। সো সেইটো সময়তে যদি আমি চাওঁ এই পাৰ্টিকুলাৰ যিটো জায়গা আছে, এই জায়গাটো হৈ গ'ল এটা গাঁত এটা। ওকে, এই জায়গাটো এটা হৈ গ'ল গাঁত এটা। মই আৰু এটা ভাল পিকচাৰ থাকিব লাগে ইয়াতে। ইয়েছ, ওকে, সো ইয়াতে আছে, এই পিকচাৰটো আমি এবাৰ চাই ল'ব পাৰো, গাইজ। ওকে, সো ইয়াতে কি হৈছে, এটা প্লেট ইফালে গৈ আছে আৰু এটা প্লেট ইফালে গৈ আছে, আৰু ইয়াতে যেনেকুৱা দেখুওৱা গৈছে, ওকে, দুটাই কি হৈছে, ওচেনিক প্লেট। দিছ ইজ অলসো এ ওচেনিক প্লেট, আৰু এইটো হৈ গ'ল আমাৰ আন এটা ওচেনিক প্লেট। আৰু দুটা ওচেনিক প্লেট যেতিয়া নেকি খুন্দা মাৰি আছে, ওকে, খুন্দা মাৰাৰ পাছত মানে গোয়িং টুৱাৰ্ডছ ইচ আদাৰ, তেতিয়া কি হ'ব, এটা প্লেট সদায় তললৈ সোমাই যাব, এটা প্লেট সদায় হাৰিব, এটা প্লেট সদায় জিকিব। ওকে, এই পাৰ্টিকুলাৰ যেতিয়া নেকি প্লেট যেতিয়া কনভাৰ্জ কৰি থাকে, গাইজ, সদায় মনত ৰাখিব that there is never a ড্ৰ কেতিয়াও নহয়। ওকে, সদায় এটা উইনাৰ থাকিব, এটা লুজাৰ থাকিব, এনেকে ভাবি লওক। ওকে, সো সদায় কি হ'ব, গাইজ, এটা তললৈ সোমাই যাব, ভাবি লওক সি হাৰি গ'ল বুলি, আৰু এটা ওপৰতে থাকি যাবগে। ওকে, আৰু ইন বিটুইন এই মাজৰ জায়গাখিনিতে কি হ'ব, গাইজ, ট্ৰেঞ্চেছ বিলাক ফৰ্ম হ'বগে। এই বস্তুটো যদি আমি আৰু অলপমান ডাঙৰকে চাওঁ তেতিয়াহ'লে এনেকে এটা প্লেট তললৈ সোমাই গৈ আছে। ওকে, আৰু এটা প্লেট কি হৈছে, গাইজ, ওপৰতে আছে। ওকে, কিন্তু এইটো প্লেট সোমাই গৈ আছে। সো ইন দিস পাৰ্টিকুলাৰ পিকচাৰ যদি আমি চাওঁ, এইখিনি জায়গাটো, এই গোটেইখিনি জায়গা, এইখিনিক আমি ক'ব পাৰো that this is a trench. ফৰ এক্সাম্পল, আমাৰ মাৰিয়ানা ট্ৰেঞ্চ আছে, সুমাত্ৰা আইলেণ্ডত বহুতখিনি ট্ৰেঞ্চ আছে। সো তেনেকুৱা আমাৰ ট্ৰেঞ্চেছ বিলাক আমাৰ ফৰ্মেশন হয়। সো ট্ৰেঞ্চেছ বিলাক কেতিয়া ফৰ্মেশন হৈছে, গাইজ, যেতিয়া নেকি কনভাৰ্জ হৈ আছে, প্লেটছ বিলাক কি হৈ আছে, গাইজ,
কনভাৰ্জ হৈছে তেতিয়া আমাৰ প্লেটছ তেতিয়া আমাৰ ট্ৰেঞ্চেছ বিলাক ফৰ্ম হ'ব আৰু দেন এগেইন another point is what যেতিয়া নেকি দুটা oceanic plates okay দুটা oceanic plate কনভাৰ্জ হ'ব লাগিব তেতিয়াহে আমি কম গাইস যে তাতে ট্ৰান্সফৰ্মেশন হোৱাৰ সম্ভাৱনা আছে okay so that's how trenches are formed guys okay so এই particular picture টো আপোনালোকে চালে ইয়াতে গম পাব পাৰে that তেনেকুৱাকে trenches বনিছে কিন্তু আমাৰ ইয়াতে ৰিজনত কি দিয়া আছিল ৰিজনত আমাৰ দিয়া আছিল that plates বিলাক কনভাৰ্জ নহয় ডাইভাৰ্জ হোৱা বুলি কোৱা হৈছে that means that this is wrong এই ৰিজনটো কি হৈছে wrong হৈছে আমি assertionটো ঠিকই পাইছো কাৰেক্ট কথা কৈছে কিন্তু ৰিজনটো আমি কি পাইছো গাইস wrong কিয় এটা ডাইভাৰ্জ হ'ব নালাগে এটা কনভাৰ্জ হ'ব লাগিব তেতিয়াহে আমাৰ প্লেটস বিলাক ফৰ্ম হ'ব ওকে আৰু যদি ডাইভাৰ্জ হলে কি হয় জানেনে এনেকুৱা মিড অচেনিক ৰিজেছ বিলাক ফৰ্ম হয় ওকে সো ৰিজনটো যদি আমি চাও এই ৰিজনটো যদি আমি চাও তেতিয়াহলে এই ৰিজনটো আমাৰ লগত নিমিলিবগে ওকে সো ইয়াতে যদি কাৰেক্ট আনসাৰ যদি আপোনালোকক খুদে তেতিয়াহলে answer number C would be the right answer okay so C আসলে কি A through and R is false okay so reason to আমাৰ ভুল হয় ঠিক আছে so reason to আমাৰ ভুল হয় explanation আৰু অলপমান যদি আপোনালোকে পঢ়িবলৈ খোজে তেতিয়ালে পঢ়ি ল'ব পাৰে নাইবা স্ক্ৰিনশ্বট লৈ ল'বলৈ পাৰে মই বিচাৰিছো আপোনালোকৰ কাৰণে এবাৰ পঢ়ি দিওগে the trenches are indeed the deepest oceanic features okay so therefore A is true such as the Mariana Trench approximately 11 kilometer deep আছে however the file states explicitly that trenches result from the subduction at convergent boundaries not divergence okay so code form হয় trenches বিলাক convergent boundaries divergence নহয় okay divergent boundaries form ocean ridges divergent boundaries বিলাকৰ পৰা সদায় ocean ridges বিলাক form হয় যেনেকুৱা আমাৰ আছে in the Atlantic Ocean mid Atlantic Ocean ridges right so which are topographic heights trenches reflect downward trenches বিলাক তলৰ ফালে বনে flexion of the oceanic plate deep seismicity and crustal recycling has A is true but R is false okay moving on to the next question guys next question which is related to environment আপোনালোকে answer দিয়া আৰম্ভ কৰিবলৈ পাৰে come on guys one liner question হয় easily answer দিবলৈ পাৰিব লাগে okay Mariana Trench is the deepest known part of the earth's oceans located in the western Pacific Ocean very nice Bharat তাৰ লেংথ কিমান হৈছে লেংথ ইজ এপ্ৰক্সিমেটলি 2250 কিলোমিটাৰ এইটো লেংথৰ কথা কৈছে ভেৰি ভেৰি নাইস ওকে লেংথ মানে কিহৰ কথা কম ডিপৰ কথা কোৱা নাই দেই লেংথৰ কথা কৈছে which is very right ইউমানৰ অলপমান ইছ্যু আছে উইথ দা জিওগ্ৰাফি syllabus cover কৰিব পাৰে geography okay so Yuman I would suggest you guys that তোমাৰ যি doubt আছে এতিয়াই লগলগ comment sectionত দি দিয়া okay যি কেটা part লৈ পেলা doubt আছে comment sectionত দি দিয়া ঠিক আছে আৰু আমি ট্ৰাই কৰিম লগালগ ভিডিও আপোনালোকৰ কাৰণে ওলাবৰ কাৰণে on those particular topics divergent boundaries নহয় convergent boundaries হ'ব very nice Bharat has disproportionately large effects on ecosystem চলো Parag have already answered guys বাকি পুৰে answer কৰিছে না নাই come on guys answer কৰা fast 8 7 6 5 4 3 2 1 okay guys come on oh এটোতো অলৰেডি পাৰ হৈ গ'ল মই ইউটিউবত চাই আছিলো এনিৱেজ চলো সো Keystone species ৰ ওপৰত কথা সুধিছে Keystone species okay Keystone সো প্ৰথমতে ইয়াতো আপোনালোকে অলপমান ব্যাকগ্ৰাউণ্ড নলেজ থাকিব লাগিব নহলে আনসাৰটো আপোনালোকে দিবলৈ টান পাব ওকে সো Keystone species কি হয় গাইস Keystone আমি বহুতে নাজানে চাগে সো Keystone কি হয় আগতে হেতু বস্তু আমি জানিব লাগিব ওকে সো Keystone বুলি আমি চাও তেতিয়া হলে এটা আগৰ দিনৰ যেনেকুৱা গেট বিলাক বনাইছিল হয় না গেট বিলাক কেনেকা বনাইছিলে আগৰ দিনৰ এনে ৰাইট মাজত সাইডে দুটা পিলাৰ লগাই দিব দুটা পিলাৰ থিয় কৰাই দিব সাইডে তাৰপিছত এইটো পিলাৰৰ পৰা এটা পাথৰ এটা দিব ইমানখিনিলৈকে এইটো পিলাৰৰ পৰাও এগেইন এটা পাথৰ এটা দিব ইমানখিনিলৈকে এইটো পিলাৰৰ পৰা এগেইন পাথৰ এটা দিব ইমানখিনিলৈকে এইটো পিলাৰৰ পৰা এগেইন পাথৰ এটা দিব ইয়াৰ ওপৰত উঠাই দিব ইমানখিনিলৈকে ওকে কিন্তু এতিয়া কি হল দুটা খাম্বা বনিছে আমাৰ দুটা পিলাৰহে খালি আমাৰ বনিছে ওকে কিন্তু এতিয়ালৈকে কানেক্টেড হোৱা নাই সো এটা কানেক্ট কৰিবৰ কাৰণে আমি কি কৰিম এই মাজত এটা পাথৰ এটা দি দিম অলপমান এনেকা শেপৰ পাথৰ এটা দি দিম মস্ত ডাঙৰ পাথৰ এটা দি দিম ওকে আৰু এই পাথৰটো থকাৰ কাৰণে
এই পাৰ্টিকুলাৰ হেৰিটো এনেকা পৰি নাহিব আৰু এই পাৰ্টিকুলাৰ পাথৰটো থকাৰ কাৰণে এই পাৰ্টিকুলাৰ পাথৰটো থকাৰ কাৰণে কিষ্টন পাথৰ ওকে এই পাৰ্টিকুলাৰ পিলাৰটো এইফালে ভাল খাই পৰি নাযাবগে দুটা পাথৰকে সাপোৰ্ট কৰি আছে দুটা পিলাৰকে সাপোৰ্ট কৰি আছে সো এই পাৰ্টিকুলাৰ পাথৰটোক আমি কি বুলি কওঁ ইউজুৱেলি কিষ্টন বুলি আমি কওঁ ওকে কিষ্টন দরজার পৰা ওলাইছে গাইস কনসেপ্টটো দরজা বিলাকৰ পৰা গেট বিলাকৰ পৰা ওকে চলো সো এইটো হৈ গ'ল আমাৰ কিষ্টন পিসেস গতিকে এই পাথৰটো যদি আমি ওলাই দিও তেতিয়া এই গোটেই গেটটো গেট হৈ নাথাকে ইট উইল ক্ৰাম্বল ডাউন ওকে কলাপস হৈ যাব গোটেই জায়গাটো ঠিক আছে সেই তেনেকৈ কিষ্টন স্পিচিছ বুলি যেতিয়া নেকি আমি কওঁ তাৰ মানে এনেকুৱা এটা জন্তু এটা এনেকুৱা এটা স্পিচিছ এটা যিটো নেকি নোহোৱা হৈ যায় ইকোসিস্টেমৰ পৰা তেতিয়া সেই গোটেই ইকোসিস্টেমটো একেবাৰে কলাপস হৈ যাবৰ চান্সেছ বহুত বেছি থাকি যায় ওকে দোজ পাৰ্টিকুলাৰ স্পিচিছ আৰ নোন এজ what keystone species so keystone species is one that has the largest population হ'ব পাৰে নহ'ব পাৰে লাৰ্জেষ্ট পপুলেশ্যন হ'ব পাৰে নহ'ব পাৰে সেইটো মেটাৰ নকৰে occupies the largest area maximum জায়গা খাই থৈছে নেকি হেবিটেটটো বহুত ডাঙৰ নেকি হ'ব পাৰে নহ'ব পাৰে does not matter at all তাৰপিছত has disproportionately large effects on the ecosystem stability yes this is the right answer ফৰ্থত কি লিখা আছে is endangered by default okay হ'ব পাৰে endangered বা endangered নহ'বও পাৰে সেইটো ডিপেন্ড কৰে তাক আমি কিমান বেছি ভালকে কনজাৰভেশ্যন দি ৰাখিছো বা প্ৰটেকশ্যন দি ৰাখিছো so c is the right answer keystone species কেনেকুৱা হয় যাৰ নেকি ইকোসিস্টেমত বহুত ডাঙৰ এটা প্ৰভাৱ এটা থাকে লগতে অলপমান চাই লও হওক অলপমান বেকগ্ৰাউণ্ড নলেজ অলপমান জানি লও হওক সো কিছুমান স্পিচিছ আছে বাই দ্য নেম অফ ফ্ল্যাগশিপ স্পিচিছ ফৰ এক্সাম্পল ওপৰৰ ফালে চাইছে আপোনালোকে দিছ ইজ ফ্ল্যাগশিপ স্পিচিছ ফ্ল্যাগশিপ স্পিচিছ বুলি আমি যেতিয়া কওঁ তাৰ মানে ইট ইজ এক্টিং লাইক এ চিম্বল যেনেকুৱা আমাৰ ৰাইনো হৈ গ'ল ওকে ৰাইনো হৈ গ'ল আমাৰ কাজিৰঙাৰ কাৰণে বা অসমৰ কাৰণে এটা চিম্বল এটা হয় ৰাইট সেইদৰে সেইটো হৈ গ'ল আমাৰ এটা ফ্ল্যাগশিপ স্পিচিছ কিষ্টন স্পিচিছ কি হয় আপোনালোকে নিশ্চয় গম পালে ওকে দেন এগেইন ইণ্ডিকেটৰ স্পিচিছ মানে এনেকুৱা হয় যিটো নেকি কিবা এটা ইণ্ডিকেশ্যন কৰি আছে ওকে ইণ্ডিকেশ্যন এটা কৰি আছে ওকে যেনেকুৱা ফৰ এক্সাম্পল যদি আমি চাওঁ তেতিয়াহ'লে আমি ক'ব পাৰো about এই মাছটো যে আছিলে আমাৰ বেঙনী বিলাকৰ ইলিছ মাছ ৰাইট সো ইলিছ মাছ ইত্যাদি ইলিছ মাছটো যদি আমি চাওঁ দিছ ইজ অলসো ইণ্ডিকেটৰ স্পিচিছ কিয় কাৰণ ইট ৰিপ্ৰেজেন্টস বা ইট ইণ্ডিকেটস দেট এটা জায়গা এটাৰ পানীখিনি বেয়া হৈ গৈ আছে লেতেৰা হৈ গৈ আছে ওকে বা কৰেলছ যদি আমি চাওঁ সেইটো এটা ইণ্ডিকেটৰ স্পিচিছ কাৰণ কৰেল বিলাকে ইণ্ডিকেট কৰে যে পানী লেতেৰা হৈ আছে কেনেকৈ ইণ্ডিকেট কৰে সিহঁতে আহা বন্ধ কৰি দিব ওকে সো বা মৰি যাব তেওঁলোকে ওকে সো এই মাছ বিলাক যেনেকুৱা আহাই বন্ধ কৰিলে কোনফালে চাফা পানী ফালে আহা বন্ধ কৰিলে আগৰ পৰা এনেকুৱা হয় যে ইলিছ মাছ বিলাকে নিমখীয়া পানীৰ পৰা সাগৰ চাইডৰ পৰা এইবিলাকে আহি যায় টুৱাৰ্ড দ্য ৰিভাৰ্ছ ফালৰ আহি যায় ওকে গোইং এগেইনষ্ট দ্য ফ্লো অফ দ্য ৰিভাৰ ওকে ফ্লোৰ এগেইনষ্টত গৈ পেলাই সিহঁতে ৰিভাৰৰ ফালে আহে সাগৰৰ ফালৰ পৰা ৰিভাৰৰ ফালে আহে আৰু ৰিভাৰৰ ফালে আহি পেলাই ইয়াতে তেওঁলোকে লে এক্স কৰে ওকে আৰু তাৰপিছত সিহঁতে এগেইন ৰিটাৰ্ণ হৈ যায় টু দা সল্টি ৱাটাৰ ওকে কিন্তু আজিকালি আহা বন্ধ হৈ গৈছে বহুতখিনি কমি গৈছে কিয় কমি গৈছে কাৰণ আমাৰ ইয়াৰ পানীখিনি ৰিভাৰৰ পানীখিনি আগতে যেনেকৈ ফ্ৰেছ ৱাটাৰ হৈ আছিলে চাফ চিকুণ পানী আছিলে তেনেকুৱা হৈ থকা নাই আজিৰ তাৰিখত বহুত বেছি লেতেৰা হৈ গৈছে পলিউটেড হৈ গৈছে গতিকে মাছখিনি আহা বন্ধ কৰি দিছে গতিকে মাছখিনি নাহি পেলাই ইণ্ডিকেট কৰি আছে দেট আমাৰ ৱাটাৰ ইকোসিস্টেম খিনি বেয়া হৈ গৈ আছে সো দিছ ইজ দা ইণ্ডিকেটৰ স্পিচিছ তাৰ বাহিৰত যদি আমি চাওঁ বেলেগ বেলেগ ধৰণৰ স্পিচিছ বিলাক আছে যেনেকুৱা এটা হৈ গ'ল আমাৰ ইকোটোন এণ্ড ইকোটোন স্পিচিছ ওকে সো ইকোটোন স্পিচিছ বুলি ক'লে আমি কেনেকা বুজিম দেট ইয়াতে এটা ইকোসিস্টেম আছে আৰু ইয়াতে এটা ইকোসিস্টেম আছে ইয়াতে এটা একুৱাটিক ইকোসিস্টেম ইয়াতে এটা টেৰেষ্ট্ৰিয়েল ওকে একুৱাটিক ইকোসিস্টেম মানে পানী থাকা ইয়াতে মাটি থাকা ঠিক আছে কিন্তু কিছুমান জীৱ জন্তু আছে যিবিলাক তাৰ মাজতে পোৱা যায় যেনেকা ভেকুলী ওকে ভেকুলী ইত্যাদি সো ভেকুলী যদি আমি চাওঁ লেণ্ডতো থাকিব পাৰে পানীতো থাকিব পাৰে আৰু তাৰ মাজত যিখিনি জাগা আছে মাৰ্চি লেণ্ড ইত্যাদি আছে সেইবিলাক জাগাত মেইনলি থাকেগে ওকে সো দিস পাৰ্টিকুলাৰ প্লেচেছ আৰ নোন এজ স্পিচিছ আৰ নোন এজ what ইকোটোন স্পিচিছ গাইজ ওকে সো বাকিখিনি স্পিচিছ আপোনালোকে এবাৰ স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে বা আপোনালোকে PDF টো পাই যাব তাৰ পৰা আপোনালোকে এবাৰ জাস্ট চাই যাবহি ওকে সো নেক্সট কুৱেশ্যন আহি গ'ল which is related to our own Assam okay অসমৰ ৰিলেটেড নেক্সট কুৱেশ্যন এটা আছে মই টাইমাৰটো অন কৰি দিছো গাইজ আপোনালোকে আনসাৰ কৰিবলৈ পাৰে কাম অন গাইজ ষ্টাৰ্ট Come on, guys, answer. এটা question এটা আহিছে example of one of the one on rhino Kaziranga famous example of Keystone species sea otter okay very nice example of flagship species giant panda good can we call rhino as both keystone and flagship species okay so it depend কৰিব এটা ইকোসিস্টেমত keystone হিচাপে কাম কৰি আছে নে নাই rhino okay
So rhino যদি আমি চাওঁ তেতিয়াহ'লে rhino যদি নোহোৱা হৈ যায় ইকোচিষ্টেমটোত, okay, তেতিয়া তাতে কিবা এটা প্ৰভাৱ পৰিব নেকি সেইটো মেইন কথা। আৰু যদি আমি চাওঁ তাৰ যদি কিবা এটা অল্টাৰনেটিভ আছে, কি rhinoৰ যদি কিবা এটা অল্টাৰনেটিভ আছে, এটা rhino যদি আমি চাওঁ তাৰ কি কি কাম আছে ইকোচিষ্টেমত, সেই কামখিনি সেম কামখিনি কৰা যদি বেলেগ এটা যদি প্ৰাণী এটা আছে, তেতিয়াহ'লে rhino cannot be considered as a keystone species. Okay guys? Okay, so ইয়াতে answer দিছে only two. Only two answer দিছে. So consider the following statements about the Majuli Island. It is made of two rivers. Correct ne? Answer to Sahab. Okay. First to share that it is made of two rivers, Subansiri and Brahmaputra. Okay. So অকল Subansiri আৰু Brahmaputra দি বনা নাই আৰু কিছুমান rivers আছে. Okay. So next to কোৱা গৈছে, so this is not the right answer. Made of two rivers, দুটা river আছে, ব্ৰহ্মপুত্ৰ আছে, সুবানচিৰি আছে, এইফালে খেৰখুটিয়া চুটি আছে, right? So এইফালৰ পৰা লুইটো আছে বুলি কয়, right? So সেই হিচাপে there are multiple rivers. Majuli became a district on September 8, 26. Yes, right. This is right. When the government of Assam announced it as the 33rd district of the state, so this is also right. Okay. Next, third point কোৱা গৈছে, Tuni River, a tributary of the Brahmaputra River, flows through Majuli. So this is also right. So ইয়াতে যদি আমি চাওঁ statement number 2 and statement number 3 is right. Question of how many of the above statements are correct, guys? So good to get one, two, only two. So B would be the right answer. Ever cross check korilo, guys. Yes, answer number B is the right answer. Statement 1 is incorrect বুলি কোৱা গৈছে কিয় কাৰণ three rivers make the island of Majuli. সুবানচিৰি হৈ গ'ল, খেৰখুটিয়া চুটি হৈ গ'ল আৰু আমাৰ ব্ৰহ্মপুত্ৰ হৈ গ'ল, তিনটা ৰিভাৰ মেইনলি আছে। ওকে, খেৰখুটিয়া চুটি যদি আমি চাওঁ তেতিয়াহ'লে টুৱাৰ্ডছ দ্য নৰ্দাৰ্ণ সাইড আছে, তলৰ ফালে যদি আমি চাওঁ ব্ৰহ্মপুত্ৰ আছে। ওকে, আৰু আমি যদি ইষ্টাৰ্ণ সাইডে আমি চাওঁ বা নৰ্থ ইষ্ট বা সাউথ ইষ্টৰ সাইডে যদি আমি চাওঁ তেতিয়াহ'লে সুবানচিৰি আছে। ওকে, স্টেটমেন্ট নাম্বাৰ 2 যদি আমি চাওঁ, আমাৰ became the district on September 8, 2016 when Sarbananda Sonowal, the chief minister of Assam, formally declared it as a separate district. Prior to this, Majuli was a subdivision under the district of Jorhat. Agate Jorhator under আছিলে, and yes, etu মনত ৰাখিব again that Majuli is the first, okay, riverine district হয়। okay, so river island হিচাপে যদি আমি district বনাইছো তেতিয়াহ'লে Majuli to প্ৰথমত আহিব। Statement number 3 কি কোৱা হৈছে, the Tuni river is a small tributary of the Brahmaputra river in the Indian state of Assam. Okay, so Tuni river যদি আমি চাওঁ এটো আমাৰ একেবাৰে মাজেদি যায়। okay, Tuni river আমাৰ মাজেদি যায়, okay, of our Majuli island, আৰু Tuni river ultimately গৈ পেলাই ব্ৰহ্মপুত্ৰৰ লগত গৈ পেলাই মিলি যায়। okay, কোনখিনি জাগাত মিলে আপোনালোকক যদি সোধে তেতিয়াহ'লে ভগপুৰ সত্ৰ আছে, ভগপুৰ সত্ৰৰ কাষেদি এই পাৰ্টিকুলাৰ নদীটো যায় আৰু ব্ৰহ্মপুত্ৰৰ লগত মাৰ্জ হৈ যায়গে। okay, আৰু এই পাৰ্টিকুলাৰ টুনি নদীক আমি বশিষ্ঠ গংগা বুলিও আমি sometimes কওঁগে। okay, this is also a very important fact আপোনাৰ এক্সামত প্ৰিলিমছত আহিবলৈ পাৰে। okay, so yes guys, this was the last question. So আপোনালোকে যিসকলে right answer দিছে, I am very happy for you guys. আপোনালোকে এনেকৈ আৰু attempt কৰি থাকক, মন ৰাখিব that MCQ is the key. Practice কৰি থাকক, mock দি থাকক, mock দি থাকক, continuous mock দি থাকক। okay, আৰু আপোনালোকে যদি এনেকুৱা এইটো এপ্ৰচেদি যদি শিকিবলৈ বিচাৰে তেনে MCQ আপোনালোকে লৈছে, সলভ কৰিছে, আৰু লগতে আপোনালোকে বেকগ্ৰাউণ্ড নলেজ খিনিও পাই আছে বা কাৰেণ্ট নলেজ খিনিও পাই আছে। ওকে, সেইটো ইম্পৰ্টেন্ট হয় কাৰণ সময় বহুত কম আছে, নটিফিকেশন আহিয়ে গ'ল, এক্সাম সোনকালে হৈ যাব। ওকে, আৰু যদি আপোনালোকে প্ৰস্তুতি যদি আপোনালোকে ভালকে হোৱা নাই তেতিয়াহ'লে এই কোৰ্সটো আপোনালোকৰ কাৰণে পাৰফেক্ট হ'ব পাৰে। একেবাৰে এক্সামৰ কাৰণে ৰেডি হওক, অকল পঢ়ি থাকিলে নহ'ল, ডাইৰেক্ট এক্সামৰ কাৰণে প্ৰিলিমছৰ কাৰণে আপোনালোকে ৰেডি হ'বলৈ পাৰে গাইজ। ওকে, সো হেৰি হিচাপে MCQ বেস কোৰ্স, আৰু যদি আপোনালোকে অকল MCQ প্ৰেক্টিছ কৰি থাকিবলৈ বিচাৰে গাইজ তেতিয়াহ'লে ইয়াতে আছে আমাৰ দা পোষ্ট নটিফিকেশন সিৰিজ, মক টেষ্ট সিৰিজ হয়, ফুল লেংথ সেকশনাল আপোনালোকে সকলো ধৰণে পাব। ইয়াতে আপোনালোকে মোৰ কুপন কোডটো ইউজ কৰিব পাৰে SAM20। ওকে, নট অনলি হিয়াৰ বাট অলসো আমাৰ প্ৰি নটিফিকেশন এটা টেষ্ট সিৰিজ আছে, হেতু আপোনালোকে এভেইল কৰিব পাৰে। সব ইয়াতে নতুন নতুন কোৱেশ্চনছ বিলাক আছে। মেথছৰ কাৰণে যদি আপোনালোকে বিচাৰে CSET 66 is here, আপোনালোকে এই বেচটোৰ এটা ভাগ হ'ব পাৰে, বা GS পেপাৰ 1 ইয়াতে অকল GS1 হে আমি পঢ়াও। ওকে, দেন এগেইন আসাম পোৰ্শন আছে গাইজ, আসাম পোৰ্শনৰ অকল অসমৰ কাৰণে আপোনালোকে আছে, এন্ড সকলো যিমানখিনি কোৰ্সেছ আছে গাইজ তাতে আপোনালোকে SAM20 আপোনালোকে দিব পাৰে কুপন কোড, আৰু আপোনালোকে নিশ্চয় 20% এটা মিনিমাম আপোনালোকে ডিসকাউন্ট পাবই। এপাৰ্ট ফ্ৰম দ্যাট উই হ্যাভ আৱাৰ প্ৰিলিমছ এক্সটেনসিভ কোৰ্স, য'ত নেকি প্ৰিলিমছ ওৰিয়েন্টেড ক্লাसेस বিলাক কৰোৱা হয়। ফাউন্ডেশন বেচত প্ৰিলিমছ হোক, মেইনছ হোক, ইন্টাৰভিউ হোক, গোটেই কেইটাৰ কাৰণে আপোনালোকক গাইডেন্স এন্ড মেটেৰিয়েলছ ইত্যাদি প্ৰভাইড কৰা হ'ব, এন্ড অফ কোৰ্স ইয়াতে বুকলেটছ বিলাকো আপোনালোকক কভাৰ কৰা হ'বগে। ওকে, সো থ্যাংক ইউ সো মাচ এভৰিওয়ান গাইজ, আই হোপ আপোনালোকে যিসকলে চালে আপোনালোকে ভাল পালে, আৰু এনেদৰেই আপোনালোকে চাই থাকক আৰু প্ৰস্তুতি আগবঢ়াই লৈ গৈ থাকক। কিবা ডাউট থাকিলে কমেন্ট সেকশন আছে, তাতে আপোনালোকে আমাক কিবা কিবি ক'ব পাৰে, আৰু বা আপোনালোকে যদি আমাক ডাইৰেক্টলি কল কৰি পেলাই জনাব পাৰে কিবা এটা ডাউটছ থাকিলে বা কিউৰিজ থাকিলে বা কিবা আপোনালোকে যদি আমাৰ পৰা আশা কৰিছে।
Okay, so thank you so much, everyone. Let's meet again in our next session. Till then, take care and study smart, guys. Thank you all.